হেল্ল' ফ্ৰেণ্ডছ, মই আজি নৰসিংহ আৰু মাছৰ ৰেচিপি লৈ আহিছোঁ। তাৰ কাৰণে নৰসিংহৰ পাত অকণমান বেছিকৈ লৈছোঁ আৰু এই মাছখিনি মই হালধি নিমখ সানি লৈছোঁ। এতিয়া ফ্ৰাই কৰি লৈ আহিম। আৰু এইফালে মই নহৰুকেইটা সৰু সৰুকৈ কাটি লৈছোঁ আৰু জলকীয়া 3টামান এনেকৈ ফালি লৈছোঁ। আৰু এটা সৰু ভাতকেৰেলা আছিল, গতিকে ভাতকেৰেলাটোও মই সৰু সৰুকৈ কাটি লৈছোঁ। নৰসিংহৰ পাতখিনি মই পিচি লৈ আহিম মিক্সি গ্ৰাইণ্ডাৰত। এই ৰেচিপিটো চেঙেলী মাছেদি বনালে বেছি ভাল লাগে। এতিয়াতো চেঙেলী মাছ নাইয়ে, গতিকে লৰা মাছ হ'লেও ভাল হয়। লৰা মানে অকণমান বেয়া হোৱা মাছ, তাজা মাছেদি ইমান ভাল নালাগে। তথাপি মই এই মাছেদিয়ে বনাই খাম। এতিয়া মিক্সি জাৰটোত মই আদা লৈছোঁ, আদা অকণমান লৈছোঁ আৰু নৰসিংহৰ পাতকেইটা দি দিছোঁ। এক কাপ পানী লৈছোঁ। মাছখিনি এফালে ফ্ৰাই কৰি লওঁ। মাছখিনি ভাজা হৈ গ'ল। এতিয়া এই ভজা মাছখিনি ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাৰ পিছত মাছৰ কাঁইটখিনি গুচাই ল'ব লাগিব। মই এনেকৈ গুচাই লৈছোঁ। এয়া এতিয়া মই মাছখিনি কেনেকৈ বনাওঁ চাওকচোন। কেৰাহীখনত মই এই মাছৰ তেলখিনিৰ লগতে আৰু অকণমান তেল দি লৈছোঁ। অকণমান বেছিকৈ তেল দিব লাগিব। এনেকৈ মাছৰ তৰকাৰীখন বনালে পিঁয়াজ নিদিলেও হয়। মই আজি পিঁয়াজ নিদিয়াকৈ বনাইছোঁ, গতিকে মই এয়া জলকীয়া আৰু নহৰু একেলগে দিছোঁ। অকণমান ভাজা হওঁতে মই ভাতকেৰেলাখিনিও দিছোঁ। নিমখ দিছোঁ আধা চামুচ। জিৰা, জালুক আৰু ধনিয়াৰ মিশ্ৰণটো দিছোঁ 1 চামুচ। এইখিনি ভাজা হৈ গৈছে। পিচি অনা নৰসিংহখিনি দি দিছোঁ। এইখিনি ভালদৰে ভুনি ল'ব লাগিব। তেলটো যেতিয়া এৰা খাব তেতিয়ালৈকে ভুনি থাকিব লাগিব। হালধি দিছোঁ অকণমান, বেছি হালধি নিদিলেও হ'ব। মিক্সি জাৰটো ধুই কেনে পানীখিনি ইয়াতে দিছোঁ। 5 মিনিটমান ঢাকি থৈ দিয়াৰ পিছত এয়া চাইছোঁ, ধুনীয়াকৈ তেলখিনিও এৰা খাইছে। এতিয়া এই সময়খিনিতে মই মাছখিনি দি দিম। ভালদৰে লৰাই অকণমান পানী দি দিম। নৰসিংহৰ পাতৰ ধুনীয়া এটা গোন্ধ ওলাইছে। আৰু 10 মিনিটমান সময় এনেকৈ পাগি লওঁ। এতিয়া হৈ গ'ল এয়া তৰকাৰীখন। এনেকৈ আপোনালোকে কেতিয়াবা মাছখিনি অকণমান বেয়া হোৱা যেন লাগিলে নৰসিংহৰ পাতেৰে এনেকৈ বনাই খাবচোন, ভাল লাগিব বহুত। এয়া মই আপোনালোকৰ আগত নৰসিংহ আৰু মাছৰ তৰকাৰীখন বনাই দেখুৱালোঁ। আপোনালোকৰ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু মোক ছাপোৰ্ট কৰিব এনেকুৱা ভিডিঅ'বিলাক আপোনালোকৰ ওচৰত দিবলৈ।